नाच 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 मेरी रानी। गुड मॉर्निंग एवरीवन, आज ये डांस स्कूल का एलके डांस स्टूडियो फर्स्ट डे टीचर को लेके हम लोग का ब्लॉग बनाओ, हम लोग दिखाओ कैसे के की बोलो। শর্টি ভালোবা নাই বেলুন ফুলাবলৈ চেষ্টা কৰি আছে, বেলুনটো অলপ অলপ ফুলিছে আৰু জানে না। মৰ্ণিঙত আপোনাৰ হেৰি চান্দিটো পাৰি এতিয়া আমাৰ চব খাই বৈ শেষ হ'ল, সৰস্বতী পূজা খাই বৈ শেষ, এয়া সুমিত, তাৰপিছত এতিয়া আৰু দুজনমান আহিব লগা আছে, ৰখি আছোঁ, সিহঁতে আহিলে তাৰপিছত আমি সৰস্বতী পূজা শেষ কৰিম আৰু। আৰু আমাৰ মিণ্টু বাহিৰত গিম্বেল মাৰি আছে, মানে মোবাইলেদি গিম্বেল ৰিলচ বনাই আছে। পূজা শেষ কৰিলোঁ, শেষ কৰি এতিয়া ঘৰলৈ গৈ আছোঁ। অলপ আগতে সাংঘাতিক ধৰণৰ বৰষুণ, শিল বৰষুণ, ভাল লাগিল সকলোবোৰ আহিলে। থেংক ইউ ছ' মাছ যিসকলে মোৰ সৈতে জইন কৰিলে সৰস্বতী পূজাত। তই মোৰ মনৰ ৰাণী, ঘিয়াৰে মালিকনী, মৰমৰে তুমি